আনকিছু খবর অসম বিধানসভাৰ বাজেট অধিবেশন চলি আছে কংগ্ৰেছী বিধায়িকা শিবামণি বৰাই ৰক্তহীনতাক লৈ এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে সদনত ইয়াৰ মাজতে বিদ্ৰোহী কংগ্ৰেছী আৰু মূলসূঁতিৰ কংগ্ৰেছীৰ মাজত চলিল এক বিবাদৰ বিষয় কি জানিলে আচৰিত হ'ব আপুনিও ইছু বেকসাইড পিছফালটোক লৈ কংগ্ৰেছীৰ দৃষ্টিকটো বাকবিতণ্ডা যুঁজত বিদ্ৰোহী কংগ্ৰেছী ভাৰ্চেছ মূলসূঁতিৰ কংগ্ৰেছ আপোনাৰ পিছফালটো চেয়াৰত ফালে আছিলে আৰু সেইটো ইউ কেনট ডু দেট প্ৰস্তুতৰ কাল শেষ হৈ শূন্যকালীন ঘণ্টা আৰম্ভ হৈছেহে বিধানসভাত ৰক্তহীনতাৰ ভয়াৱহতা সন্দৰ্ভত সদনত ব্যাখ্যা আৰম্ভ কৰিছে কংগ্ৰেছী বিধায়িকা শিবামণি বৰাই হঠাৎ বিধায়িকা শিবামণি বৰাৰ বক্তব্যক তল পেলাই নেপথ্যৰ পৰা ওলাই আহিছে আন এটা কণ্ঠ প্ৰশ্ন এইটোৱেই সমস্যাটো কি উত্তৰ আহিল অধ্যক্ষৰ আসনৰ পৰা কেমেৰাৰ ফোকাছ উপাধ্যক্ষ ডাক্তৰ নোমল মমিনৰ ওপৰত ইউ কান্ট শ্ব' ইয়ৰ বেক টু দ্য চেয়াৰ হঠাৎ কিয় আহিল বেক চাইডৰ প্ৰসংগ বিধায়িকা শিবামণি বৰাই এনিমিয়াৰ প্ৰসংগ আৰম্ভ কৰোঁতেই নিজৰ আসনৰ পৰা উঠি গৈ বিধায়ক শ্বেৰমান আলী আহমেদে অধ্যক্ষলৈ পিঠি দি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সৈতে কথা পাতিছিল বিষয়টো প্ৰথমে দৃষ্টিগোচৰ হ'ল বিধায়ক দিগন্ত বৰ্মনৰ এয়া চাওক বিধায়ক বৰ্মনৰ খোজ জাকিৰ হুছেইন চিকদাৰক কি হৈ আছে বিধায়ক চিকদাৰে লগে লগে উপাধ্যক্ষৰ দৃষ্টিগোচৰ কৰিলে কিন্তু চিকদাৰে বিশেষ গুৰুত্ব নোপোৱাত ঘৰত নৰহে অভিযোগ কৰিলে উপাধ্যক্ষক লগে লগে অধ্যক্ষৰ ৰুলিং ইয়াতে খৰ্গহস্ত হৈ শ্বেৰমান আলী আহমেদৰ প্ৰশ্ন সমস্যাটো কি লগে লগে কংগ্ৰেছী আৰু বিদ্ৰোহী কংগ্ৰেছীৰ মাজত তুমুল বাক বিতণ্ডা এটা সময় আহিল কাৰো মুখেৰে অসমীয়াত কথাই নোলোৱা হ'ল ফুটিছে মাথো আখৈ ফুটা দি ইংৰাজীহে কিং কৰ্তব্যভিমূৰ এক প্ৰস্থৰ মূৰ্তিৰ দৰে ৰৈ আছে শিবামণি বৰা কোনোবাই কৈছে আপুনি আগবাঢ়ক এয়াই আজিৰ বিধানসভাৰ মজিয়াত কংগ্ৰেছৰ আচল ৰূপ ইজনৰ সিজনৰ প্ৰতি থকা খংক্ষোভ কি মাত্ৰাত ইয়াতেই প্ৰমাণ বাহিৰতো এখন যুঁজ গুপ্তচৰক লৈ ভিতৰতো চলিছে বিদ্ৰোহী কংগ্ৰেছী বনাম মূলসূঁতিৰ কংগ্ৰেছীৰ আন এখন যুঁজ কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট